বন্ধু বান্ধবী সকলক আজিৰ এই সংবাদ মেলত অহাৰ বাবে আৰু আমাৰ নিমন্ত্ৰণ ৰক্ষা কৰি সংবাদ মেলত অংশ গ্ৰহণ কৰাৰ বাবে মই ধন্যবাদ আৰু কৃতজ্ঞতা আগবঢ়াইছো। আজি আমাৰ চৰকাৰখনে 100টা দিন সম্পূৰ্ণ কৰিলে। এই 100টা দিনৰ যাত্ৰা পথত আমি গ্ৰহণ কৰা বা আমি ৰূপায়ণ কৰা সিদ্ধান্তসমূহে খুব কম দিনৰ ভিতৰতে অসমৰ জনজীৱনক স্পৰ্শ কৰিব পাৰিছে আৰু ইতিমধ্যে ৰাজ্যবাসীৰ মাজত এক নতুন আত্মবিশ্বাসে গা কৰি উঠিছে। মই বহু দূৰলৈ নগৈ এটা মাত্ৰ উদাহৰণেৰে এই চৰকাৰখনে কি ধৰণে ৰাইজক সেৱা কৰিব বিচাৰিছে বা আগবাঢ়িছে তাৰ বিষয়ে মই আপোনালোকক এটা সম্যক ধাৰণা দিব খুজিছোঁ। 10 মে'ৰ পৰা 19 আগষ্ট পৰ্যন্ত আমাৰ চৰকাৰখনে 1,21,59,162,162 লোকক আমি ভেকচিন দিব পাৰিছোঁ। 1,21,59,162 টেকিং দ্য টোটেল কিউমুলেটিভ টু 1,51,73,826 অর্থাৎ যোৱাকালি উই হ্যাভ ক্রস দ্য ল্যান্ডমার্ক অফ 1.5 ক্রোর ডোজেজ অফ ভ্যাকসিনেশন ইন অসম। অসমত আমি 1.5 কোটিৰ ভ্যাকসিন সমাপ্ত কৰিব পাৰিলো আৰু ইয়াৰে 1,21,59,162 দেট মিনচ 1.22 ক্রোর ডোজেজ ওয়ার এডমিনিষ্টার্ড ডিউরিং লাস্ট 99 ডেজ। আর যদি আপনাদের চাই এভারেজ ভ্যাকসিনেশন আমি পার ডে অলমোস্ট 1.5 লাখের কাছে যাব আমি সক্ষম হয়েছো। 99 ডেজ 99 লাখ প্লাস আনাদার 22 লাখ, সো 1.5 লাখ নহলেও প্রতিদিনে অলমোস্ট 1,30,000-1,25,000 সেই রেঞ্জত আমি যাব পাৰিছো। আটাইতকৈ ইন্টারেস্টিং কথাটো হৈছে যে ভ্যাকসিন ওয়েস্টেজর কথা এসময় আলোচনা হৈছিল। টুডে উই আর সেভিং ভ্যাকসিন, অর্থাৎ প্রত্যেক 10 ডোজৰ যেতিয়া আমি ভ্যাকসিন দি আছো আসলতে আমার সিস্টার সকলে 11 জন মানুহক দি আছে বাই দেয়ার ফাইনেস্ট যেটা কয় কাটিং এজ টেকনোলজি লাহে লাহে করে করে দে আর সেভিং 1 ডোজেস ফ্রম ইচ ভাইরাল। ইচ ভাইরালত 1 ডোজ সেভ করে সেয়া সংখ্যা এতিয়া প্রায় 5 লাখলৈকে গৈছে। তার মানে আউট অফ দিস 1,51,73,826 গভর্নমেন্ট অফ ইন্ডিয়া আমাক যিমান ভ্যাকসিন দিছিলে হিসাব করে তাতকৈ 5 লাখ ভ্যাকসিন আমি অতিরিক্ত এডমিনিষ্টার্ড করেছো। আর কোরপরা করেছো সেই ভ্যাকসিন খেনিয়ে প্রত্যেকটোরে মিলিমিটার মিলিমিটার সেভ করে করে আমি একোটা ফুল ডোজ বনাইছো। আর আসাম ইজ নাও ফর নোন ফর ভ্যাকসিন নট ফর ওয়েস্টেজ বাট সারপ্লাস ভ্যাকসিনেশন দেন দ্য ডোজেস গিভেন টু আস। যোৱা 3 মাহত কোভিডৰ সৈতে নিৰন্তৰ যুঁজৰ পিছত আজি আমাৰ কোভিডৰ পজিটিভিটি 1% তললৈকে নামি আহিছে। সম্পূৰ্ণ লকডাউনৰ পথ অৱলম্বন নকৰাকৈ
মানুহৰ জীৱন আৰু জীৱিকা দুইটাৰ মাজত সামঞ্জস্য ৰাখি আমি এক প্ৰকাৰ ক'ব গ'লে কোভিডৰ ওপৰত দ্বিতীয় ৱেভৰ ওপৰত আমি নিয়ন্ত্ৰণ আনিবলৈ সক্ষম হৈছোঁ আৰু সম্ভাব্য তৃতীয় ৱেভৰ কাৰণে নিজক আমি সাজু কৰি ৰাখিব পাৰিছোঁ। যোৱা তিনিটা মাহত স্বাস্থ্য বিভাগৰ উপৰিও অসম আৰক্ষীৰ সফলতাই সকলোৰে হৃদয় স্পৰ্শ কৰিছে। হিউমেন ট্ৰেফিকিঙে হওক, এণ্টি ড্ৰাগছৰ ওপৰত যি প্ৰহাৰ, ড্ৰাগছৰ ব্যৱসায়ীসকলৰ ওপৰত যি প্ৰহাৰ, গৰুৰ চোৰাং কাৰবাৰ সম্পূৰ্ণ বন্ধ, এই গোটেই ঘটনাবিলাকে আৰক্ষীৰ যি মানদণ্ড, সেই মানদণ্ডক আজি বহুত ওপৰলৈ লৈ যাব পাৰিছে। এই তিনি মাহৰ ভিতৰতে আমাৰ চৰকাৰখনে পূৰ্ণাংগ বাজেট দিব পাৰিছে আৰু এই তিনি মাহৰ ভিতৰতে 1,00,000 নিযুক্তিৰ যি আমাৰ লক্ষ্য আছিল, সেই লক্ষ্য পথত আমি ধাৱমান হ'বলৈ সক্ষম হৈছোঁ। এক প্ৰকাৰ ক'বলৈ গ'লে আজি শংকৰদেৱ কলাক্ষেত্ৰত প্ৰায় 700 নিযুক্তিৰে আজিৰ দিনটোৰ পৰাই আমি 1,00,000 নিযুক্তিৰ ৰূপোৱালী যাত্ৰা আমি আৰম্ভ কৰিম। আমাৰ প্ৰতিশ্ৰুতি আছিলে মাইক্ৰ' ফাইনেন্সৰ লোনৰ ৰেহাইৰ ক্ষেত্ৰত অহাকালি আমি মাইক্ৰ' ফাইনেন্স লোন ৰেহাইৰ ক্ষেত্ৰতো আমাৰ কোম্পেনীসমূহৰ লগত MOU আমি হস্তাক্ষৰ কৰিম। ইতিমধ্যে ৰিজাৰ্ভ বেংক অৱ ইণ্ডিয়াই আমাৰ MOUখনৰ ওপৰত ষ্টেটুটৰী ক্লিয়াৰেন্স তেখেতসকলে আমাক দিছে আৰু তাৰ ফলত আমি আগবাঢ়ি যাবলৈ সক্ষম হ'ম। প্ৰথমবাৰ আমি 15 আগষ্ট পালন কৰিছোঁ বহু দিনৰ মূৰত। কোনো দল সংগঠনে বন্ধ আহ্বান নকৰাকৈ এটা মুকলি মনেৰে অসমৰ ৰাইজে 15 আগষ্ট পালন কৰিব পাৰিছে। ONGCৰ অপহৃত কৰ্মচাৰীসকলক, বিশেষকৈ ঋতুল শইকীয়াক আমাৰ চৰকাৰৰ দিনত আমি সম্পূৰ্ণ সুস্থ শৰীৰে সৈতে আমি উভতাই আনিবলৈ সক্ষম হৈছোঁ। যোৱা পৰহি মই আঠখেলীয়া নামঘৰত যাওঁতে ঋতুল শইকীয়া আৰু তেওঁৰ মাতৃক সাক্ষাৎ কৰাৰো মোৰ সৌভাগ্য হৈছিল। এই সময়ছোৱাৰ ভিতৰতে অসমৰ অৰ্থনৈতিক মানদণ্ডক উন্নত কৰিবলৈ নাবাৰ্ডৰ পৰা 13,000 কোটি টকাৰ কেপিটেল ইনভেষ্টমেণ্টৰ কাৰণে বুজাবুজিৰ চুক্তি স্বাক্ষৰিত কৰা হৈছে, য'ত চিকিৎসা মহাবিদ্যালয়ৰ পৰা ইঞ্জিনিয়াৰিং কলেজৰ পৰা মথাউৰিৰ ওপৰত পথ নিৰ্মাণকলৈকে এক বিস্তীৰ্ণ ৰূপৰেখা আমি আগবঢ়াই দিব পাৰিছোঁ। এই তিনি মাহৰ ভিতৰতে NLFB যি আমি বড়ো চুক্তিৰ পিছত এটা নতুন উগ্ৰপন্থী সংগঠনে মূৰ দাঙি উঠিছিল, তেওঁলোকক আমি ৰাষ্ট্ৰ জীৱনৰ মূল খুঁটিলৈ উভতাই আনিবলৈ সক্ষম হৈছোঁ। এই তিনি মাহৰ ভিতৰতে কুকি উগ্ৰপন্থীসকলেও তেওঁলোকে সম্পূৰ্ণভাৱে অস্ত্ৰ সম্বৰণ কৰি মূল খুঁটিলৈ উভতি অহাৰ বাবে কাম কৰিছে। যোৱা তিনি মাহত বিভিন্ন মিলিটেণ্ট অৰ্গেনাইজেশ্যনৰ বিৰুদ্ধে অসম আৰক্ষীয়ে দৃষ্টান্তমূলক সাফল্য লাভ কৰিবলৈ সক্ষম হৈছে। ৰাজ্য চৰকাৰৰ প্ৰতিটো বিভাগতে প্ৰশাসনিক আৰু বিত্তীয় সংস্কাৰৰ জৰিয়তে ডেভেলপমেণ্ট পেকেজবিলাক যাতে খৰতকীয়াকৈ ৰূপায়ণ কৰিব পাৰি তাৰ ব্যৱস্থা হাতত লোৱা হৈছে। জল জীৱন মিছন তিনি মাহৰ আগতে যি আমাৰ কাম আছিল
সেই কামক আজি বহুদূর আগুয়াই লৈ প্রতি মাহত 1,25,000 লোকক আমি খোৱা পানী সংযোগ দিবলৈ সক্ষম হৈছো। আমি এই টার্গেটত প্রতি মাহত 2,00,000 লোকলৈকে লৈ যোৱাৰ বাবে আমি সংকল্প কৰিছো। প্রধানমন্ত্রী আবাস যোজনাৰ প্রায় 2,00,000 গৃহ নির্মাণৰ কাম এই সময়ছোৱাতে সমাপ্ত হৈছে আৰু 31 মাৰ্চৰ আগতে 7,00,000 লোকৰ গৃহ নির্মাণ আমি সম্পূর্ণ কৰিবলৈ আমি সংকল্পবদ্ধ হৈছো। এই সময়ছোৱাৰ ভিতৰতে উচ্চ আৰু উচ্চতৰ মাধ্যমিক সেহান্ত পৰীক্ষাৰ ফলাফল আৰু নামভৰ্তি সকলো ছাত্ৰ ছাত্ৰীয়ে যাতে নামভৰ্তি কৰিব পাৰে তাৰ বাবে যি আমি কম ৰোডমেপ, সেই ৰোডমেপ আমি নিৰ্মাণ কৰিবলৈ আমি সক্ষম হৈছো। অসম মিজোৰাম সীমান্তত নিহত আহত প্ৰতিজন পুলিচ কৰ্মচাৰীক সন্মান জনোৱাৰ উপৰিও এই সময়ছোৱাত অসমৰ ভূমি আমি সম্পূৰ্ণভাৱে সুৰক্ষিত কৰি ৰাখিবলৈ সক্ষম হৈছো। মেঘালয় চৰকাৰৰ লগত আৰু নাগালেণ্ড চৰকাৰৰ লগত ভূমি বিবাদ নিষ্পত্তিৰ বাবে ইতিবাচক ব্যৱস্থা এই সময়ছোৱাৰ ভিতৰতে লোৱা হৈছে। ৰাজ্যখনৰ বিশেষকৈ বিদ্যুৎ খণ্ডত যোৱা 3 মাহত আমি অভূতপূৰ্ব সফলতা লাভ কৰিবলৈ সক্ষম হৈছো। 380 কোটি টকা প্ৰতি মাহত ৰাজহৰ পৰিৱৰ্তে প্ৰায় 650 কোটি টকা প্ৰতি মাহত ৰাজহ সংগ্ৰহ কৰি আমাৰ APDCLৰ কৰ্মচাৰীসকলে অত্যন্ত কৰ্তব্য নিষ্ঠাৰ পৰিচয় দিছে। এই সময়ছোৱাৰ ভিতৰতে গুৱাহাটীক নতুনকৈ নিৰ্মাণ কৰাৰ বাবে কেইবাটাও গুৰুত্বপূৰ্ণ পদক্ষেপ গ্ৰহণ কৰা হৈছে। বিশেষকৈ 3 মাহৰ ভিতৰতে পাণবজাৰৰ জেল, মালিগাঁৱৰ মুকলি উদ্যান, ফাঁচীবজাৰৰ জেলক বটানিকেল গাৰ্ডেন আৰু হাউচিঙৰ মাটিত আৰু এখন উদ্যান, 3খনকৈ উদ্যানৰ নিৰ্মাণৰ কাম ইতিমধ্যে আৰম্ভ কৰা হৈছে আৰু নিৰ্ধাৰিত সময়ত ইয়াক শেষ কৰাৰ সংকল্প লোৱা হৈছে। বড়ো চুক্তিৰ সম্যক ৰূপায়ণৰ বাবে এটা সুকীয়া বড়োলেন বিভাগ নিৰ্মাণকে আদি কৰি BTCৰ লগত হাতত হাত মিলাই খোজকাঢ়ি আমি সমগ্ৰ BTC অঞ্চলটোক শান্তিৰ এক দ্বীপলৈ ৰূপান্তৰ কৰাৰ বাবে যোৱা 3 মাহত আমি নিৰন্তৰ প্ৰচেষ্টা চলাইছোঁ আৰু আজি আমি তাত সফল হৈছোঁ। পুলিচৰ আধুনিকৰণৰ বাবে নতুন ৰিফৰ্ম কমিশ্যনৰ পৰা আৰম্ভ কৰি কৃষিৰ ক্ষেত্ৰত ধলপুৰক এক অসমৰ কৃষি আত্মনিৰ্ভৰশীলতাৰ এক নতুন পত্ৰিক হিচাপে ৰূপান্তৰ কৰাৰ বাবে দিনে নিশাই আজি কাম আৰম্ভ হৈছে। NDDBৰ লগত চুক্তিৰ জৰিয়তে অসমত প্ৰতিদিনে 10,00,000 গাখীৰ উৎপাদনৰ বাবে এক বৃহত্তম প্ৰচেষ্টা আমাৰ এই চৰকাৰখনে হাতত লৈছে। ৰাজ্যখনৰ কৃষি ব্যৱস্থাটোক আৰু অধিক শক্তিশালী কৰিবৰ বাবে ধান ক্ৰয় এই গোটেই ব্যৱস্থাটোক এক নতুন ৰূপলৈ লৈ যোৱাৰ বাবে ৰাজ্য চৰকাৰে বাজেটত নিজৰ পুঁজিৰ টকা আবণ্টন কৰাৰ উপৰিও FCIৰ লগত নিৰন্তৰভাৱে কাম কৰি অহা বছৰটোত 6,00,000 মেট্ৰিক টনলৈকে ধান ক্ৰয় অভিলাষী আঁচনি আমি হাতত লৈছোঁ। ৰাজ্য চৰকাৰখনে এই সময়ছোৱাত বিশেষকৈ বান নিয়ন্ত্ৰণ বিভাগত অত্যন্ত নিষ্ঠাৰে সৈতে কাম কৰি অসমৰ মথাউৰিসমূহ সুৰক্ষিত কৰাৰ বাবে বান নিয়ন্ত্ৰণ বিভাগ বা জলসম্পদ বিভাগে নিষ্ঠাৰে কাম হাতত লৈছে আৰু তাৰ কিছু ইতিবাচক দিশ আমি ইতিমধ্যে লক্ষ্য কৰিবলৈ আমি
সক্ষম হৈছো। যোৱা তিনিটা মাহত ৰাজ্য চৰকাৰৰ বিত্তীয় শক্তি ক্ৰমাগতভাৱে বৃদ্ধি পাইছে আৰু আজি আমি ফাইনেন্সিয়েলি বা বিত্তীয় দিশত ভাৰতৰ ভিতৰতে এখন শক্তিশালী ৰাজ্য হিচাপে আমি থিয় হৈ থাকিব পাৰিছো। ৰাজ্য চৰকাৰে ইথানেলকে ধৰি ইলেক্ট্ৰিক ভেহিকল পলিচি, ইথানেল পলিচি আদিকে ধৰি উদ্যোগ খণ্ডত বহুতো নতুন ব্যৱস্থা ল'বলৈ সক্ষম হৈছে আৰু যোৱা তিনি মাহত খুব কম সময়ৰ ভিতৰতে কেইবাটাও বিনিয়োগৰ প্ৰাৰম্ভিক কাম কাজ ইতিমধ্যে সম্পূৰ্ণ কৰা হৈছে। ৰাজহ বিভাগত মাটি আবণ্টনৰ প্ৰক্ৰিয়া, বিশেষকৈ উত্তৰাধিকাৰী সূত্ৰে মাটিৰ হস্তান্তৰ প্ৰক্ৰিয়া আৰু নন কেডেষ্ট্ৰেল ভিলেজক ৰাজহ বিভাগৰ জৰীপৰ জৰিয়তে ৰাজহ বিভাগৰ কেডেষ্ট্ৰেল ভিলেজলৈকে কনভাৰ্ট কৰাৰ এটা অত্যন্ত অভিলাষী আঁচনিৰ কামো আমি ইতিমধ্যে হাতত লৈছোঁ। যোৱা সময়ছোৱাত ক'ব গ'লে আমাৰ কেবিনেটে প্ৰায় 400তকৈ ওপৰত কম বেছি পৰিমাণৰ সিদ্ধান্ত লৈছে। তাৰ 100টা সিদ্ধান্ত, কেইবাটাও সিদ্ধান্তক একগোট কৰি এশ দিনৰ অনিৰুদ্ধ যাত্ৰাৰ 100টা পদক্ষেপ বুলি